আসামে চারো ধারে পাহাড়ে পর্বত ঘেরা ঝুমুর গায়ে নাচিব সবাই আসাম দেশের রাখিব সম্মান ঝুমুর গায়ে নাচিব সবাই আসাম দেশের রাখিব সম্মান ঝুমুর গায়ে নাচিব সবাই আসাম দেশের রাখিব সম্মান মোৰ নাম শান্ত তাঁতি মোৰ ঘৰ ঢেকিয়ালি চগৰা টি ষ্টেট মোৰ জিলা যোৰহাট জিলা মৰিয়নী থানা পোষ্ট অফিচ খৰিকটীয়া সৰুৰ পৰা মানে মোৰ দেউতাই গান গায় তাৰপিছত আমাৰ ঘৰত নেগেৰা খোল তাল সকলোখিনি আছে আৰু মোৰ দেউতা বজাই থাকে বজাই পেলাই বৰগীত টোকাৰী গাই থাকে চাই চাই মানে মোৰো এটা মনত আগ্ৰহ জাগিলে আৰু মোৰ দেউতা য'তে নাম কীৰ্তন ভাগৱত পাঠ য'তে হয় মোৰ দেউতা যায় আৰু মোৰ দেউতাৰ মই পিছা নেৰোঁ ডাইৰেক্ট দেউতা পিছফালে উঠি যাওঁ জঁপিয়াই পেলাইনি মোৰ খুৰা মোক মানে বেছি উৎসাহ এটা দিলে গানৰ মোৰ খুৰা ক'লে আজি মৰিয়নি গৈছিলোঁ বা যোৰহাট টাউন গৈছিলোঁ তোক মই এটা গানৰ কিতাপ আনিছোঁ মোৰ খুৰাটো পঢ়িব নাজানে কেতিয়াবা আনি দিয়ে মোৰ খুৰা কুমাৰ চানুৰ কিতাপ আনি দিয়ে কিশোৰ কুমাৰ আনি দিয়ে জুবিন গাৰ্গৰ আনি দিয়ে সি বাছি দিয়ে তই মোক গানবোৰ গাই গাই শুনাই দিয়াচোন বুলি ক'লে আৰু মোৰ খুৰা বিশেষকৈ মোক গান গাবলৈ এই গানটোৱে বেছি কয় যিবোৰ বাগানত চলি আছে সেইবোৰ গান বুলি গাবি বুলি ক'লে খুৰা দেশলি দেশৰ নাম ভুলালি হলা বাম কৰিলি সমান গঢ়ি দিলি আমাৰ সোণাৰ বাগান হলা বাম কৰিলি সমান গঢ়ি দিলি আমাৰ সোণাৰ বাগান দেশে সেয়া গলি ধুটু মুড়া তরলি ধুটু মুড়া তারলি আমরা বনাই দিলি আমরা সোনার বাগান ধুটু মুড়া তারলি আমরা বনাই দিলি আমরা সোনার বাগান পঢ়াতকৈ বেছি গানৰ ইণ্টাৰেষ্ট আছিলে তোৰা তাৰপিছত খুৰাই ক'লে যে নপঢ়িলেও নহ'ব পঢ়িলে গান চান গাবলৈ পাৰি বুলি ক'লে ঠিক মোৰ পঢ়িবলৈ ইচ্ছাও আছিলে বাৰু তাৰপিছত মোৰ কলেজত যাম বুলি আশা কৰিছিলোঁ পৰীক্ষাও ৰিজাল্টো ভাল হ'ল কিন্তু মোক মানে যিমান পইচা পাতি চব খুৰাৰ ওপৰতে দিবলগীয়া হ'ল তাত ব্লাড কেঞ্চাৰ হ'ল তাত তেজবোৰ গোটেই বেয়া হৈ গ'ল বুলি ক'লে ঠিক সেই সময়ত পইচা পাতি গুটিয়াব লাগে দেউতাই ইমান পইচা ক'ত পাব তাৰপিছত মোক ক'লে শান্ত বাদ দে জীৱন হৈ গ'ল কিবা এটা কৰা বুলি ক'লে তাৰপিছত ময়ো এসপ্তাহ দুসপ্তাহ তেনে তেনে কাম চাম কৰোঁ য'ত ত'ত আমাৰ আটা মেল আছে কাঠকুটীয়াত তাত কাম চাম কৰোঁ কৰি পেলাইনি আৰু নিজৰ পোচাকটো নিজে কৰোঁ নিজৰ পঢ়া লিখা কৰোঁ আৰু তাৰপিছত কিমান তেনেকুৱা মানে বহুত খৰচা হৈ যায় এতিয়া ৰিজাল্টো ভাল হ'ল তেতিয়া পঢ়িবলৈ এডমিশ্যন কৰিবলৈ পইচা লাগে ক'ত পাম এতিয়া সেইটো কাৰণে মই আৰু তেনেকুৱা নকৰিলোঁ এৰি দিলোঁ পঢ়া মোৰ নহ'ল ওজন কাটারে বাবু ধরমে ধরিবি গরিবের তুই হক না মারিবি ওজন কাটারে বাবু ধরমে ধরিবি গরিবের তুই হক না মারিবি যখন আমরা ছোট রগি ও মা বাবা আমরাকে পিঠে ভাঁধি রে বাবু বাগানে লি যায় রোদে বড় খুনে রাখে রে যখন বেলা ডুবে গেল ও মা গম দেখে ছাতি গাখির পিলাই রে বাবু পেট ভরাই রহে আক চলি যায় মা পাতা তুলে বাবু রে বাবু তুলেতে যায়না মা তুলেতে যায়না ওজন কাটারে বাবু ধরমে ধরিবি গরিবে তুই হোক না মারিবি সৰুৰ পৰাই মানে মই যেতিয়া ক্লাছ টুত পঢ়ি আছিলোঁ তেতিয়া হেড ছাৰে যেতিয়া ক'লে যে হেৰি শান্ত তই কবিতা পাতি কৰাচোন বুলি কয় মই কি কৰোঁ চবেই কবিতা পাতি মই কবিতা পাতি নকৰোঁ কিন্তু মই ডাইৰেক্ট গানেই গাই দিওঁ
তেতিয়াৰ পৰা ছাৰে ক'লে তুমি মাথাত আছে কি, তোমাৰ কবিতা আবৃত্তি কৰিবলৈ কৈছে, গান গাইছ যে, তই পঢ়া কেতিয়া, তোৰ মা দেউতাক মাত বুলি ক'লে। মোৰ দেউতা মাতিলে, হেৰিয়ে ল'ৰাটো কেতিয়া পঢ়ে বুলি ক'লে দেউতাক। দেউতাই ক'লে, আমি যে শুই যাওঁ কি পঢ়ি থাকে ইহে জানে। মোৰ এটা ৰুম আছে, ভিতৰফালে ৰুম এটা আছে, তাত সোমাই পেলাই মই মানে যিবোৰ জামাতি থাকে, চেলেপ থাকে, সেইবোৰ মই বজাই বজাই যাওঁ। মোৰ ওচৰত টেকেলি যে, টেকেলি তাত মানে হেচকোবিলাক দি ফুটা কৰি মিউজিক বনাইছোঁ। এনেকুৱা ইয়াত জোবা দি দিওঁ আৰু ইয়াত মাৰি থাকোঁ আৰু গান গাই থাকোঁ, তেনেকৈ বনাই থাকোঁ আৰু মই তেনেকৈ কৰি থাকোঁ। তাৰ মোৰ মাক তেনেকুৱা শব্দ এটা মই শুনি পালোঁ বুলি ক'লে। আমি ভাবিছোঁ ল'ৰাটো পঢ়ি আছে কিন্তু নপঢ়ে। মই কৈ দিলোঁ ছাৰ, ছাৰ মই গানেই গাই থাকোঁ ছাৰ, মানে নপঢ়োঁ, কেতিয়াবাহে পঢ়োঁ বুলি ক'লোঁ। কিবা এটা যদি পাবলৈ হ'লে কিবা এটা এৰিবই লাগে শান্ত বুলি ক'লে মোক। ঠিক আছে, তই এতিয়া ক্লাছ টুৱেলভত পঢ়ি আছ, তই এইবোৰ কাম নকৰিবি, তই ভালকৈ পঢ়িলে বুলি ক'লে। কেতিয়াবা ভাবোঁ যে এনেকুৱা এটা প্ৰগ্ৰেম কৰি দিম, পইচা পাতি তুলি আৰু গাঁৱে গাঁৱে তাত মানে মই গান গাবলৈ চেষ্টা কৰিম। তাৰপিছত মই গান চান গাম আৰু মিউজিক চিউজিক গোটেই মাতি আনিম, ভৰাত মাতিম বুলি তেনেকুৱা ভাবোঁ। এবাৰ মই অফিচত গৈছিলোঁ, আমাৰ মোৰ মামা তেতিয়া আছিলে সুবোধ, সি ছেক্ৰেটাৰী কৰে বাগানত। মই তাক ক'লোঁ যে মামা হেৰি, আপুনি এটা কাম কৰক, দুৰ্গা পূজাত যে তিনিদিন চিনেমা হয় ৰাতি, আপুনি তিনিদিন কিবা এটা প্ৰগ্ৰেম পাতি দিয়ক। এটা প্ৰগ্ৰেম পাতি দিয়ক ঝুমুৰ, আৰু নেক্সট দিনত পাতি দিয়ক বিহু, যিকোনো পাৰে, কোনোবাই কবিতা আবৃত্তি কৰিব যি কৰিব পাতি দিয়ক। চিনেমা বাদ দি ইমান পইচা দিবলৈ তিনি নম্বৰ দিনত গানৰ প্ৰগ্ৰেম পাতি দিয়ক, যে ইমান ল'ৰা ছোৱালী আছে, ভাল প্ৰতিভা আছে, কোনোবাই যদি ভাল গানো গাব পাৰে মানে প্ৰচেষ্টা কৰি দিয়ক বুলি ক'লোঁ। সেই তেনেকুৱা নহ'ব ন, আদি যুগৰ পৰাই চলি আছে যে ইয়াত চিনেমা হ'বই লাগে, পূজাত চিনেমা হ'লে পূজা লেখিয়া লাগে। আৰু মোৰ দেউতাক চবেই মানে নেকলেক্ট কৰি থাকে, ল'ৰাটোক পঢ়া শুনা এৰি পেলাইনি এই গানত সোমাই দিছে বুলি কয় মোৰ দেউতাক চবেই। আমাৰ যেনেকুৱাই হওক, যেনেকুৱাই পঢ়ক, যেনেকুৱাই ডিগ্ৰী লওক, বাগানত পাত নিছিঙিলে একো কামেই নহয় বুলি ক'লে। মোৰ দেউতাই একো নকৰে, এই কাণত শুনে, কাণত ওলাই দিয়ে। মানে চবেই মোক গানৰ মানে আগ্ৰহটো ভঙাবলৈ বিচাৰি আছে, দাদা এনেকুৱা ভঙাবলৈ কৰিয়ে থাকে, কিন্তু যোনে যি কয় কৈ থাকক। সেইটো কাৰণে মই যিমান পাৰোঁ মোক চেষ্টা কৰি থাকোঁ যে মই যিমান পাৰোঁ গান চান গাই মই ফেচবুকত ইউটিউবত এৰি থাকোঁ, দাদা এৰি থাকোঁ, কিবা এটা ফলাফল হওক বুলি এৰি থাকোঁ। এতিয়াও মই ফেচবুক হোৱাটছআপত চবেই গান চান চাই থাকে, কিন্তু চাই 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 চবেই লাইক আৰু কমেণ্টহে দিয়ে দাদা, কিন্তু একো এটা নকয় যে কিবা এটা কৰিম বুলি, দাদা একো নকয়, দাদা একো এটা উপায় নিদিয়ে। তেনেকুৱা বিষয় আমাৰ মানুহবোৰ।